নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম ক্লাছ 10 গণিত সাবজেক্টটো যেটো দ্বিঘাত সমীকৰণ চেপ্টাৰ আছিল তাৰ অনুশীলনী 4.1 ৰ 2 নম্বৰৰ গোটেইকেইটা বা 2 নম্বৰৰ পিছত যিকেইটা অংক আছে গোটেইটা আমি আলোচনা কৰিম। গতিকে তোমালোকে ভালদৰে চাই ল'বা। ইয়াত একদম ইজি পদ্ধতিত আলোচনা কৰিম। তোমালোকে চাবা যে ইয়াত এটা বস্তু তোমালোকে ভালদৰে চাব লাগিব যে ইয়াৰ সমীকৰণ কেইটাহে আমি বনাব দিছে। ইয়াত দ্বিঘাত সমীকৰণৰ আৰ্হিত প্ৰকাশ কৰিব দিছে। আমাক কি কৰিব দিয়া নাই, দ্বিঘ আৰু প্ৰস্থ উলাইব দিয়া নাই। কিন্তু পৰীক্ষাত এনেকুৱাকে নাহে। পৰীক্ষাত আহে এনেকুৱাকে যে তোমাৰ এইখিনি দিয়া নাথাকে, ডাইৰেক্ট এইটো কোৱেশ্চন উঠাই দিব যে আয়তাকাৰ মাটি এটুকুৰাৰ কালি ইমান বৰ্গমিটাৰ, মাটি টুকুৰাৰ দিক আৰু ইয়াৰ পথালিৰ দুগুণতকৈ 1 বেছি। আমি মাটি টুকুৰাৰ দিক আৰু প্ৰস্থ উলিয়াব লাগে। ঠিক আছে, আমাক দিক আৰু প্ৰস্থ উলিয়াবলৈ ক'ব। গতিকে কোৱেশ্চন অনুযায়ী আমাৰ যিকেইটা কোৱেশ্চন ইয়াত দিয়া আছে সমীকৰণ আৰ্হিত বনাব লাগে। গতিকে মই এইকেইটা বনাই দিম, কিন্তু ইয়াৰ সমাধানবিলাক দিক প্ৰস্থ ওলোৱাৰ যিবিলাক সমাধান এইবিলাক মই এইটো চেপ্টাৰৰ লাষ্টত মই আলোচনা কৰিম। গতিকে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু এইটো ভিডিঅ' মিছ নকৰিবা। ঠিক আছে, সো প্ৰথমটো আমি তেনেহলে কেনেকৈ কৰিম। কি কৈছে, আয়তাকাৰ মাটি এটুকুৰাৰ কালিটো দিয়া আছে আমাক কিমান মিটাৰ স্কয়াৰ বৰ্গ মিটাৰত, আৰু মাটি টুকুৰাৰ দিক ইয়াৰ পথালিৰ দুগুণতকৈ 1 বেছি। পথালিৰ দুগুণতকৈ 1 বেছি। গতিকে আমি পথালি আগতে ধৰিব লাগিব, তেতিয়ালৈহে দিক পাম। যে ধৰা হল আয়তাকাৰ মাটি টুকুৰাৰ মাটিৰ কি ধৰিম, দিক ইয়াৰ পথালিৰ দুগুণতকৈ, পথালি ধৰিম মানে প্ৰস্থ ইকুৱেল টু কি ধৰিম, x মিটাৰ। ঠিক আছে, ইয়াৰ প্ৰস্থ কিমান ধৰিলো আমি, x মিটাৰ। এতেকে দিক কি হ'ব, এতেকে দিক ইকুৱেল টু কি কৈছে আমাক, যে ইয়াৰ পথালিৰ দুগুণতকৈ 1 বেছি। তাৰমানে পথালিৰ দুগুণতকৈ 1 বেছি মানে কি, 2x + 1, দুগুণতকৈ 1 বেছি। ঠিক আছে, এইটো হল মিটাৰ। তাৰপিছত চোৱা কি কৈছে, যে যিহেতু ইয়াৰ কালি ইমান দিয়া আছে, গতিকে আমি কি কৰিব লাগে, সমীকৰণটো ইয়াৰ পৰাই ওলাব পাৰিম। যে যিহেতু আয়তাকাৰ মাটিৰ কালি ইকুৱেল টু কিমান দিয়া আছে, কালি দিয়া আছে কিমান, 528 মিটাৰ স্কয়াৰ। বৰ্গ মিটাৰ মানে মিটাৰ স্কয়াৰ। গতিকে কালি দিয়া আছে ইমান। গতিকে কালি ফৰ্মুলা আমি কি জানো, দিক পূৰণ প্ৰস্থ। কি জানো, দিক পূৰণ প্ৰস্থ। আমি কি জানো, দিক পূৰণ প্ৰস্থ ইকুৱেল টু কালি কিমান হ'ব, 528। গতিকে দিক আছে কিমান, 2x + 1 আৰু প্ৰস্থ হল কিমান, x ইকুৱেল টু 528 ইমপ্লাইজ। গতিকে x লগত এইবিলাক পূৰণ হ'ব। গতিকে 2x² + 1 লগত x পূৰণ কৰিলে x, আৰু এইটো ইফালে আহিলে কিমান হ'ব, 528 ইকুৱেল টু 0। গতিকে চোৱা এইটো হল কি, দ্বিঘাত সমীকৰণ। আমাক দ্বিঘাত সমীকৰণ ওলাব দিছে। সো এয়াই হল নিৰ্ণয় দ্বিঘাত সমীকরণ। ঠিক আছে, এইটো হল 1 নম্বৰ। ইয়াৰ সলিউশন বিলাক মই কৰিম, এইটো চেপ্টাৰৰ লাষ্টত কৰি দিম। ঠিক আছে, নাম্বাৰ 2 চোৱা, মানে কোৱেশ্চন আকাৰে যেনেকৈ কৰিব লাগে এইটো আগতে কৰি দি আছো, আৰু এইটো এনসাৰ যে ওলাম এইটো নিজাববীয়া, মানে কোৱেশ্চন পেপাৰ সলভ কৰি দিম। মানে কোৱেশ্চন পেপাৰত যেনেকুৱা কোৱেশ্চন আহিব এইবিলাকত তেনেকুৱা টাইপৰ কৰি দিম। ঠিক আছে, এবাৰ চোৱা নাম্বাৰ 2। নাম্বাৰ 2 চোৱা কি কৈছে, দুটা ক্ৰমিক যোগাত্মক অখণ্ড সংখ্যা পূৰণফল 306। আমি সংখ্যা দুটা উলিয়াব লাগে। দুটা ক্ৰমিক যোগাত্মক হলে যুগ্ম আৰু অযুগ্ম দুয়োটাই হ'ব। গতিকে ক্ৰমিক মানে ওচৰা-ওচৰি যিবিলাক সংখ্যা থাকে এইবিলাক, এটা যদি x হয় আৰু এটা কি হ'ব, x + 1, x + 2, x + 3, x + 4 এইবিলাকে হ'ব। গতিকে আগতে আমি ধৰি লম যে লেট দুটা ক্ৰমিক যোগাত্মক সংখ্যা হল সংখ্যা ক্ৰমে x আৰু x + 1। ঠিক আছে, এটা হল x আৰু এটা হল x + 1। এতিয়া চোৱা আমাক কি কৈছে, যে অখণ্ড সংখ্যাৰ পূৰণফল হল কিমান, 306। একৰ্ডিং টু কুৱেশ্চন আমাক কি কৈছে, পূৰণফল মানে এইটো, ইয়াৰ লগত এইটো পূৰণ কৰিব লাগে। x ৰ লগত x + 1 পূৰণ কৰিলে কিমান হয়, 306।
এদিকে 3x ৰ লগত x পূৰণ কৰা x স্কয়াৰ প্লাস x ৰ লগত 1 পূৰণ কৰিলে x আৰু এইটো ইফালে আহিব 306 ইকুৱেল টু 0 সো এয়াই হল নির্ণয় দ্বিঘাত সমীকরণ ঠিক আছে তাৰপিছত চোৱা নাম্বাৰ 3 চোৱা কি কৈছে ৰামৰ মাক তেওঁতকৈ 26 বছৰ ডাঙৰ তেওঁলোকৰ বয়সৰ গুণফল আজিৰ পৰা 3 বছৰ পিছত হৈ গৈ কিমান 360 বৰ্তমান ৰামৰ বয়স ওলাব লাগে গতিকে বৰ্তমান ৰামৰ বয়সটো আগতে ধৰি লম যে লেট ৰামৰ বৰ্তমান বয়স কিমান হ'ব x বছৰ ঠিক আছে কি কৈছে আমাক ৰামৰ মাক তেওঁতকৈ 26 বছৰ ডাঙৰ ৰামৰ বৰ্তমান বয়স হল x বছৰ আৰু ৰামৰ মাকৰ বয়স হল কিমান তেওঁলোকৰ বয়সৰ 26 বছৰ ডাঙৰ এতেকে ৰামৰ মাকৰ বয়স বৰ্তমান বয়স কিমান হ'ব কি কৈছে ইয়াতকৈ 26 বছৰ ডাঙৰ তাৰমানে ইয়াতকৈ ৰামতকৈ 26 বছৰ ডাঙৰ তাৰমানে ৰাম প্লাস কিমান হ'ব 26 বছৰ ঠিক আছে তাৰ পিছত চোৱা according to question প্ৰশ্ন মতে কি কৈছে যে প্ৰশ্ন মতে কি কৈ দিছে যে তেওঁলোকৰ বয়সৰ গুণফল আজিৰ পৰা 3 বছৰ পিছত ইয়াৰ বয়সৰ গুণফল আজিৰ পৰা 3 বছৰ পিছত ইয়াৰ বয়স 3 বছৰ পিছত কিমান হ'ব x + 3 আৰু গুণফল কৈছে মানে কি এটো পূৰণ হ'ব গতিকে x + 26 আৰু কি কৈছে 3 বছৰ পিছত গতিকে 3 প্লাস হৈ যাব ইকুৱেল টু কিমান হয় 360 এইটো আমাৰ প্ৰশ্ন মতে আছিল গতিকে x + 3 তাৰ পিছত x ৰ লগত এটো ঠিকে থাকিব x থাকিব 26 আৰু 3 পূৰণ কৰি যোগ কৰিলে কিমান হ'ব কি হ'ব 26 এটো x আৰু 26 আৰু 3 26 27 28 29 কিমান হ'ব 29 ইকুৱেল টু 360 এতিয়া আমি এটো পূৰণ কৰিম প্ৰথমতে চাবা x ৰ লগত x পূৰণ কৰিলে কিমান হ'ব x স্কয়াৰ x ৰ লগত 29 পূৰণ কৰি দিলে কিমান হ'ব 29x তাৰ পিছত 3 ৰ লগত x পূৰণ কৰিলে কিমান হ'ব 23x 3 ৰ লগত 29 পূৰণ কৰিলে কিমান হ'ব 3 9 27 ৰ 7 হাতত থাকিল 2 2 3 6 7 8 87 ইকুৱেল টু কিমান আছে 360 এতিয়া সো x স্কয়াৰ ইফালে আছে তাৰপিছত এটো সোৱা প্লাস হৈ যাব 29 আৰু 3 32x প্লাস 87 মাইনাস 360 এটো ইফালে প্লাস আছে ইফালে আহিলে কি হ'ব মাইনাস হৈ যাব এতিয়া হলে সো আমি কি কৰিম x স্কয়াৰ প্লাস 32x এটো মাইনাস কৰিম 0 পৰা 7 গলে কিমান হ'ব তাৰমানে এনেকুৱা হ'ব 360 আৰু 87 10 ৰ পৰা 1 ধাৰ গলে 10 10 ৰ পৰা 7 গলে 3 থাকিল কিমান 5 1 ধাৰ গলে 15 15 ৰ পৰা 8 গলে 7 থাকিব 2 তাৰমানে কিমান হ'ব 273 ইকুৱেল টু 0 আৰু ডাঙৰটোৰ লগত মাইনাস আছে সেই কাৰণে মাইনাস এটো হল দ্বিঘাত সমীকৰণ এতেকে ই হল নির্ণয় দ্বিঘাত সমীকরণ ঠিক আছে এটো আছিল কি নাম্বার 3 আৰু এটো বহুত ইম্পৰ্টেন্ট হয় তোমালোকে সব প্ৰিভিয়াস যিবিলাক কোৱেশ্চন আছে তাত আহিয়া থাকে কোনবিলাক কম্পেয়াৰ নহয় 2 নম্বৰ আৰু 3 নম্বৰ বেছি 2 নম্বৰ 3 নম্বৰ আৰু 4 নম্বৰ এইকেইটা পৰীক্ষাত অলপ মানে ক্ৰিটিক্যাল কে দিয়া থাকে আৰু এইবিলাক কোৱেশ্চন কত পাবা তোমালোকে পি টেষ্ট বা টেষ্ট পেপাৰত যিবিলাক কোৱেশ্চন আহে তাত গম পালে তাত যদি যোৱা তেতিয়া হলে এই কোৱেশ্চন বিলাক তোমালোকে গম পাবা যে কেনেকুৱা সিস্টেমত কোৱেশ্চন বিলাক আহে আৰু এইবিলাক কোৱেশ্চন আমি আলোচনা কৰিম চেপ্টাৰৰ হেকত আলোচনা কৰি দিম বা টেষ্ট পেপাৰত আলোচনা কৰিম তেতিয়া তোমালোকে কোৱেশ্চনৰ লগত আলোচনা মানে জড়িত হৈ থাকিব পাৰিবা গতিকে তোমালোকে এটা কাম কৰিবা বেল আইকনটো অন কৰি ৰাখিবা যেতিয়া মই ভিডিও বিলাক আপলোড দিম তেতিয়া তোমালোকে চাব পাৰিবা ঠিক আছে তাৰ পিছত চোৱা নাম্বাৰ 4 নম্বৰ চোৱা এখন ৰেলগাড়ীয়ে 480 কিলোমিটাৰ পথ এটা সমান দ্ৰুতিত ভ্ৰমণ কৰে যদি এই দ্ৰুতি প্ৰতি ঘণ্টাত 8 কিলোমিটাৰ কম হলেহেঁতেন তেন্তে একে সমান দূৰত্ব আগৰিবলৈ 3 ঘণ্টা বেছি ললেহেঁতেন আমি ৰেলগাড়ীখনৰ দ্ৰুতি উলিয়াব লাগে গতিকে আমি প্ৰথমতে ৰেলগাড়ীখনৰ দ্ৰুতি ধৰি লম তাৰ পিছত চাবা কি কৈ আছো লেট বা ধৰা হল ৰেলগাড়ীখনৰ
দ্ৰুতি ইকুয়াল টু কি হ'ব যেহেতু এইবিলাক কিলোমিটার আৰু ঘন্টাত আছে গতিকে কিলোমিটার পার আওয়ার বা ঘন্টা ঠিক আছে একর্ডিং টু কোয়েশ্চন বা আমি এনেকে লিখিব পাৰিম যে কি কৈছে ইমান কিলোমিটার দূৰত্বত পথ এখন এটা সমান দ্ৰুতিত ভ্ৰমণ কৰে সমান দ্ৰুতি মানে এইটো দ্ৰুতিত গতিকে এইটো দ্ৰুতিত যেটো সময় হ'ব আকৌ কি কৈছে যদি এই দ্ৰুতি 8 মানে স্পিডটো কি কৰা হয় 8 কমাই দিয়া হয় মানে 8 কিলোমিটার পার আওয়ার কমাই দিয়া হয় তেতিয়া হলে একে সমান দূৰত্ব আগৰিবলৈ মানে কমাই দিয়াৰ পিছত সেই দূৰত্ব আগৰিবলৈ আৰু 3 ঘন্টা কি লাগিব বেছি লাগিব ঠিক আছে গতিকে আমাৰ 3 ঘন্টা কমাই দিয়াৰ পিছত যেটো সময় হ'ব আৰু আমাৰ আগৰ যেটো সময় আছিল তাৰ লগত কি হ'ব 3 ঘন্টা প্লাস হৈ যাব আগৰ সময়ৰ লগত 3 ঘন্টা প্লাস হলে ইয়াৰ সমান হ'ব গতিকে আমি ডাইৰেক্ট লিখিব পাৰো বা ডাইৰেক্ট আমি বাক্য আকাৰে লিখিব পাৰো এতেকে আমি সময় দুটা আগতে লিখি লম এতেকে ৰেলগাড়ীখনে x কিলোমিটার পার আওয়ার দ্ৰুতিত কিমান ঘন্টা কিমান কিলোমিটার 480 কিলোমিটার দূৰত্ব অতিক্ৰম কৰিবলৈ লোৱা সময় ইকুয়াল টু কি হ'ব আমাৰ দূৰত্বৰ ফৰ্মুলা কি আছিল আমাৰ দূৰত্বৰ ফৰ্মুলা আছিল কি v ইকুয়াল টু s বাই t তাৰ মানে কি আছিল দ্ৰুতি ইকুয়াল টু দূৰত্ব বাই সময় তে সময় ইকুয়াল টু কি হ'ব t ইকুয়াল টু কি হ'ব s বাই v মানে দূৰত্ব বাই দ্ৰুতি তেনে দূৰত্ব বাই দূৰত্ব হলে এইটো দ্ৰুতি হলে এইটো তাৰ মানে কি হ'ব 480 ডিভাইডেড বাই x ঘন্টা ঠিক আছে আকৌ কি কৰিম আৰু ৰেলগাড়ীখনে দ্ৰুতি 8 কিলোমিটার পার আওয়ার কমাই দিয়াত 480 কিলোমিটার দূৰত্ব অতিক্ৰম কৰিবলৈ লোৱা সময় কি হ'ব দূৰত্ব বাই দ্ৰুতি তে দূৰত্ব আছিল কি 480 দ্ৰুতি কিমান কমিছে কিমান 8 কিলোমিটার কমিছে আগৰ দূৰত্বতকৈ তাৰমানে x - 8 ঘন্টা ঠিক আছে এতিয়া হ'ব কি একৰ্ডিং টু কোৱেশ্চন মানে প্ৰশ্ন মতে চাবা প্ৰশ্ন মতে কি হ'ব যেহেতু আমাক কি কৈছিল যে আমাৰ 8 কিলোমিটার এইটো কমাই দিয়াৰ পিছত কিমান হ'ব আগৰ যেটো সময় আছিল তাতকৈ 3 ঘন্টা বেছি লাগিব গতিকে আমি কি লিখিম যে এইটো আগতে লিখিম যে 480 ডিভাইডেড বাই x - 8 ইকুয়াল টু 480 ডিভাইডেড বাই x প্লাস কিমান 3 ঘন্টা বেছি লাগিব এতিয়া চোৱা এইটো ইফালে আছে 480 ডিভাইডেড বাই x - 8 এইটো যদি ইফালে আনো মাইনাস হ'ব 480 ডিভাইডেড বাই x ইকুয়াল টু 3 এতিয়া চাবা এইটো আমি এলসিয়াম লম প্ৰথমতে বা ইয়াৰ পৰা আমি কমন লব পাৰিম যে 480 টো কমন লম লোৱাৰ পিছত কি হ'ব 1 বাই x - 8 মাইনাস 1 বাই x ইকুয়াল টু 3 তাৰ পিছত চাবা এইটো পূৰ্ণ হৈ আছে ইফালে গৈ কি হ'ব হৰণ হ'ব আৰু এইখিনিৰ পৰা আমি কি কৰিম এলসিয়াম লম যে x - 1 আৰু x ৰ এলসিয়াম কি হ'ব x - 8 x - 8 ইয়াত হৰণ দিলে কি হ'ব x হ'ব গতিকে x ৰ লগত 1 হৰণ কৰিলে x মাইনাস x ৰে ইয়াক হৰণ কৰিলে এইটো হ'ব x - 8 আছে গতিকে প্লাস 8 আৰু এইটো পূৰণ হৈ আছে ইফালে গৈ কি হ'ব 3/480 -8 + 8 কেনসেল -x + x কেনসেল উপৰত থাকিল 8 তলত থাকিল কিমান x² - 8x ইকুয়াল টু 3 ৰে একবাৰ আৰু 3 ৰে 4 ৰ ভিতৰত একবাৰ 18 ৰ ভিতৰত 3 6 × 18 0 মানে 1/160 তাৰ পিছত কি হ'ব চোৱা ব্ৰজপূৰণ কৰিম ইয়াৰ লগত এইটো গতিকে x² - 8x ইয়াৰ লগত পূৰণ কৰিলে x² - 8x আৰু ইয়াৰ লগত পূৰণ কৰিলে কি হ'ব
ইকুৱেল টু 0 লগত 8 পূৰণ কৰিলে 0, 8 ৰ লগত 6 পূৰণ কৰিলে কিমান হ'ব 8 6 গুণ 48 ৰ 8 হাতত থাকিল কি 4, 1 8 গুণ 8 9 10 11 12, ঠিক আছে। তাৰ পিছত চোৱা x স্কয়ার মাইনাস 8x, এইটো প্লাস আছে ইফালে লিখিব মাইনাস হ'ব ইকুৱেল টু 0। এদিকে ই হল নির্ণয় দ্বিঘাত সমীকরণ, ঠিক আছে, একদম ইজি। গতিকে তোমালোকে চাই লোৱা। ইয়াৰ পিছত আমি আলোচনা কৰিম এইটো 4 নম্বৰ গেল, ইয়াৰ পিছত আছে কিমান নম্বৰ, এইটো 2 নম্বৰ অফ 4 গেল, ইয়াৰ পিছত আছে 3 নম্বৰ। 3 নম্বৰটো চোৱা কি হৈ আছে। 3 নম্বৰত কি কৈছে যে p ৰ কি মানৰ বাবে p minus 2x square plus 3x plus 5 equal to 0 সমীকৰণটো দ্বিঘাত সমীকৰণ নহয়। এর কি মানৰ বাবে দ্বিঘাত সমীকৰণ নহয়। এতিয়া চোৱা সমীকৰণ নহয় মানে কি, দ্বিঘাত সমীকৰণ কেতিয়া নহব, যেতিয়া এইখিনি হ'ব কি 0। এতিয়া এইখিনি 0 কেতিয়া হ'ব, যেতিয়া p ৰ মান কি হ'ব, p ৰ মান যেতিয়া 2 হ'ব, 2 ৰ পৰা 2 বাদ দিলে 0 হৈ যাব। যদি 0 হয় তেতিয়াহলে x স্কয়ার 0 হৈ যাব। তাৰ মানে কি হৈ যাব, এইটো এইখিনি গটিখিনি টার্ম কি হ'ব 0 হ'ব। যদি 0 হৈ যায় x স্কয়ার গুচি যাব, x স্কয়ার নাই মানে এটো দ্বিঘাত সমীকৰণ নহয়। আমি কি জানো দ্বিঘাত সমীকৰণৰ হাইয়েস্ট পাৱাৰ কি হ'ব লাগে 2 হ'ব লাগে। গতিকে p ৰ মান কি হ'ব লাগে -2 নহয় কিন্তু 2 হ'ব লাগিব। গতিকে বি নাম্বাৰ, ঠিক আছে। তাৰ পিছত চোৱা নাম্বাৰ 4, তলৰ কোন কেইটা দ্বিঘাত সমীকৰণ, ইয়াৰ তলৰ কোন কেইটা দ্বিঘাত সমীকৰণ, অলপ আগতে আমি কৰিছিলো যে দ্বিঘাত সমীকৰণ কেনেকৈ আমি প্ৰমাণ কৰিব পাৰো দ্বিঘাত সমীকৰণ। গতিকে চোৱা 4 নম্বৰটো চোৱা, ইয়াৰ লগত কোনটো মিল আছে এইটো চাবা তোমালোকে কেনেকৈ কৰিব পাৰিবা, যে ইজি একদম, তথাপিও কৰি দি আছো মই। প্ৰথমটো কি আছে যে x স্কয়ার x প্লাস 1 হোল স্কয়ার, x প্লাস 1 হোল স্কয়ার ইকুয়াল টু কি আছে 2x মাইনাস 4। এটা যদি করা x স্কয়ার প্লাস 2x ইনটু 1 প্লাস 1 স্কয়ার ইকুয়াল টু 2x মাইনাস 8। গতিকে চোৱা ইয়াত এইকেইটাৰ ভিতৰত গতিকেইটাৰ ভিতৰত কি x স্কয়ার আছে, তাৰ মানে কি গতিকেইটাৰ ভিতৰত x স্কয়ার আছে মানে কি x স্কয়ার কাটাৰ কোনো সম্ভাৱনা নাই। গতিকে এইটো কি দ্বিঘাত সমীকৰণ হ'ব, তাৰ মানে 1 নম্বৰটো হ'ব। 2 নম্বৰটো চোৱা, 2 নম্বৰটো চোৱা আমি কি কৰিম এতিয়া চোৱা কি আছে x minus 3 x plus 1 equal to x plus 2 আকৌ x minus 3। so x ৰ লগত x পূৰণ কৰিলে x স্কয়াৰ, আকৌ x ৰ লগত x পূৰণ কৰিলে কি হ'ব x স্কয়াৰ হ'ব। গতিকে x স্কয়াৰ গুচিয়ে যাব। গতিকে এইটো কি দ্বিঘাত সমীকৰণ কেতিয়াও হ'ব নোৱাৰিব। গতিকে এইটো কি হ'ব নহয়। তাৰ পিছত চোৱা এইবিলাক হল শর্টকাট ট্ৰিক্স। তাৰ পিছত হল 2 নম্বৰটো চোৱা ইয়াত চোৱা a minus b হোল স্কয়াৰ ফৰ্মুলাত আছে। গতিকে ইয়াত এটা স্কয়াৰ আহিব, ইয়াত স্কয়াৰ আহিব মানে কি ইয়াত স্কয়াৰ নাই, তাৰমানে কাটাকাটি কোনো সম্ভাৱনা নাই। গতিকে ইয়াত স্কয়াৰ থাকিবই তেনেহলে, গতিকে এইটো হ'ব। তাৰ পিছত চোৱা ইয়াত x ৰ লগত x পূৰণ কৰিলে x স্কয়াৰ, ইয়াৰ লগত পূৰণ কৰিলে x স্কয়াৰ, গতিকে x স্কয়াৰ কেনসেল যাব। গতিকে কি হ'ব এইটো কেতিয়াও হ'ব নোৱাৰিব। গতিকে হল কি 1 আৰু 3। গতিকে 1 আৰু 3 হলে কি হ'ব, 1 আৰু 3 কত আছে 1 আৰু 3 সি নাম্বাৰ। গতিকে এইখিনি হল এইটো এক্সাৰসাইজৰ গতিখিনি সমাধান। গতিকে তোমালোকে এটা কাম কৰিবা, যদি অংকবিলাক বুজি পাইছা তেতিয়াহলে বা তোমালোকৰ কিবা লাভ হৈছে তেতিয়াহলে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিবা আৰু লাইক কৰিবা, শেয়াৰ কৰিবা আৰু তোমাৰ বন্ধুবৰ্গ সকলক দি দিবা, যাতে তোমাৰ লগতে তেওঁলোকেও এটা গণিতৰ পৰা ভাল নম্বৰ আনিব পাৰে। ঠিক আছে, গতিকে তোমালোকে ভিডিঅটো চোৱাৰ কাৰণে অশেষ ধন্যবাদ। থেংক ইউ।